বুলি আছোঁ বাতৰিৰ মাজলৈ আৰু ইতিমধ্যে আমি জনাইছোঁ যে চিপাঝাৰ গৰু সুতিকাণ্ডত জড়িত হৈ আছে ছজন কলুক ইতিমধ্যে আৰক্ষী প্ৰশাসনে চিনাক্ত কৰিছে ছজন কলুক এই ছজন লোকৰ প্ৰৰোচনাতে সংঘটিত হৈছিলে গৰু খুটি কাণ্ড ঘটনাত জড়িত হৈছে ইতিহাদ ফ্ৰণ্টৰ নুৰ ইছলাম আৰু জিয়াৰুল হক আমচুৰ উপদেষ্টা আইনুল আইন উদ্দিন আহমেদ আৰু উপ সভাপতি আব্দুৰ ৰহমান বিশ্বাস খাৰুপেটীয়া কলেজৰ প্ৰবক্তা নাজিৰ হুছেইন চৰকাৰ আৰু চি এফ আইৰ শ্বৰিফুল ইছলাম মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমত গৰু খুদিকেন্দ্ৰত ছজনকৈ লোক জড়িত থকা বুলি মন্তব্য কৰিছিল উচ্ছেদিত লোকক খাদ্য যোগান ধৰাৰ উচিলাৰে ধলপুৰত উপস্থিত হৈছিল পি এফ আইৰ লোক আনহাতে ধলপুৰৰ উচ্ছেদিত পৰিয়ালৰ পৰা পঁচিছজনীয়া দালালৰ দলে ধন ধন লোৱাৰ অভিযোগ অভিযোগ আনিছে উচ্ছেদিত পৰিয়ালে উচ্ছেদ ওচৰৰ প্ৰতিশ্ৰুতিৰে প্ৰতিটো ঘৰৰ পৰা ত্ৰিশৰ পৰা চল্লিছ হাজাৰ টকা সংগ্ৰহ কৰাৰ অভিযোগ আনিছে উচ্ছেদিত পৰিয়ালে আমি ইতিমধ্যে কথা পাতি আছো আমাৰ সাংবাদিক দুগৰাকীৰ সৈতে নৱজ্যোতি আছে আমাৰ সৈতে আৰু আছে বলেন ভট্টাচাৰ্য আমি বলেন যদি আপোনাৰ কাষলৈ আহিছো ইতিমধ্যে ছজনীয়া যি তালিকা পোহৰলৈ আহিছে আৰু ইতিমধ্যে উচ্ছেদিত লোকক খাদ্য যোগান ধৰা উচিলাৰে কিন্তু ধলপুৰত পি এফ আইৰ লোক উপস্থিত হোৱা বুলি এক বিশেষ সূত্ৰই লাভ কৰিছে প্ৰশাসনে আৰু চিনাক্ত কৰা হৈছে ছজনীয়া তালিকা গতিকে বিভিন্ন প্ৰৰোচনা বিভিন্ন প্ৰলোভনেৰে লোকসকলক উত্তেজিত কৰোৱা হৈছিল সেইদিনাখন চাওক এই মুহূৰ্তত আৰক্ষী যিহেতুকে তদন্ত অব্যাহত আছে আৰু ছজনীয়া এখন তালিকা প্ৰকাশ পাইছে গতিকে এই তালিকাত হয়তো আৰু অধিক নাম সংযোজন হোৱাৰ পূৰ্ণ সম্ভাৱনা এটা প্ৰকাশ কৰা হৈছে কাৰণ বৃহৎ অঞ্চল যদিওবা চৰকাৰী হিচাপত ষাঠিগৰাকী লোক তাত বসবাস কৰি আহিছিলে কিন্তু বাকী অন্যান্য হিচাপত কিন্তু সেই সংখ্যা হয়তো বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে আৰু প্ৰতিটো পৰিয়ালৰ পৰা এই মুহূৰ্তত ত্ৰিছৰ পৰা চল্লিছ হাজাৰ টকা পৰ্যন্ত যি সংখ্যা পৰিসংখ্যা দিয়া হৈছিলে গতিকে ত্ৰিছ চল্লিছ হাজাৰ টকা সংগ্ৰহ হয়তো এই দুই এদিনত সংগ্ৰহ হয়তো টকা নহয় তাৰ হয়তো কিছুদিন পূৰ্বৰ হয়তো সংগ্ৰহ থকা হব পাৰে গতিকে সাধাৰণতে ক'ব পাৰি যে এটা বৃহৎ সংখ্যা কলেবোৰৰ এই ধন সংগ্ৰহ কৰা হৈছিলে পিছে এই চক্ৰটোৱে আহ সেই ধন কত ৰখা হৈছিলে ইতিমধ্যে যি ছজনীয়া তালিকাত নাম প্ৰকাশ পাইছে বা যিসকল স্থানীয় লোকে ইতিমধ্যে নাম প্ৰকাশ কৰিছে যে তেখেতসকলে সেইসকল লোকক প্ৰত্যক্ষ কৰিলে বা পুনৰবাৰ তেখেতসকলৰ সন্মুখলৈকে অহা হয় তেতিয়াহ'লে তেখেতসকলে সেইসকল লোকক চিনাক্ত কৰি দিব গতিকে প্ৰস্তাৱিকতে প্ৰশ্ন হৈছিলে গতিকে যিহেতুকে প্ৰায় দহ হাজাৰৰো অধিক লোক তাত সমবেত হৈছিলে গতিকে তেনে অৱস্থাত ক'ব পাৰি এটা বৃহৎ সংখ্যক বৃহৎ এটা অঞ্চলৰ পৰা সেই ধৰণ সংগ্ৰহ কৰা হৈছিলে কিয়নো যে চৰকাৰী মাটিত তেখেতসকলে দীৰ্ঘদিন ধৰি বসবাস কৰি আহিছিলে আৰু সেই মাটিত চৰকাৰে উচ্ছেদ চলাবৰ কাৰণে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু সেই উচ্ছেদিত জনতাক যাতে কোনো কাৰণত ব্যৱস্থা ল'ব নোৱাৰে চৰকাৰে তাৰ কাৰণে তেখেতসকলক সেই অঞ্চলতে বসবাস পুনৰবাৰ হয় ইংগিতে তেখেতসকলক তেনেকুৱা ধৰণৰ মাটিৰ ক্ষেত্ৰত যিসমূহ কাগজ পত্ৰ লাগে নথি পত্ৰ লাগে সেই নথি পত্ৰসমূহ তেখেতসকলে যোগান ধৰি দিম বুলিও হয়তো তেনেকুৱা ধৰণৰ আশা প্ৰতিশ্ৰুতি কিছুমান দিয়া হৈছিলে আৰু যি আশা প্ৰতিশ্ৰুতিত ভুল গৈছিলে সেইসকল সহজ সাধাৰণ যিসকল লোক আছে সেইসকলে আচলতে ভুল গৈছিলে আৰু তেখেতসকলে বিনা দিধাই তেখেতসকলৰ হাতত গুজি দিছিলে ত্ৰিছৰ পৰা চল্লিছ হাজাৰ টকা কাৰণ তেখেতসকলে পৰিয়ালটো সেই স্থানতে থাকিব বিচাৰে আৰু তেখেত পৰিয়ালটো থাকি তাত তেখেতসকলে জীৱন যাপন কৰিব বিচাৰিছিলে গতিকে তেনে এটা সুযোগ লৈছিল দুষ্ট চক্ৰই কিন্তু প্ৰশ্ন হৈছে যে এই দুষ্ট চক্ৰটোৱে আচলতে কি মনোবৃত্তিৰ জৰিয়তে সেই ধন সংগ্ৰহ কৰা হৈছিলে সঁচা অৰ্থত সেইসকল দুষ্টচক্ৰটোৱে যিহেতুকে শেহতীয়াকৈ কিছুমান ক কথা পোহৰ লৈ আহিছে খাদ্য যোগান ধৰিছে অন্যান্য তেখেতসকলৰ যেতিয়া উচ্ছেদ চলাইছিলে সেই বাসস্থানত গৈ তেখেতসকলৰ মনৰ মনৰ বেদনা বুজ লৈছে মৰ্মাহত পৰিয়ালৰসমূহৰ ভুক্তভোগী পৰিয়ালৰসমূহৰ পৰা তেখেতসকলে তেখেতসকলৰ কথা বতৰা পাতিছে গতিকে তেনে আচলতে কি বুজাইছে সেয়া স্বাভাৱিকতে প্ৰমাণ আহ হৈছে যে আচলতে সুযোগ ল'বলৈ যেন চেষ্টা কৰা হৈছিলে এটা চক্ৰই আৰু সেই সুযোগ লোৱাৰ চেষ্টা চলোৱা চক্ৰটোৱে আচলতে আজিৰ বা এতিয়াৰ নহয় দীৰ্ঘ সময় ধৰি সেই অঞ্চলটোৰ জনতাৰ লগত যেন উঠা বহা আছিলে গতিকে তেনে এটা চক্ৰই সুযোগ গ্ৰহণ কৰা বুলি ইতিমধ্যে অনুমান কৰা হৈছে গতিকে এই সকলোবোৰ দিশ এই মুহূৰ্তত পুংখা পুংখানুপুংখভাৱে তদন্ত চলি থকা হৈছে আৰু ছগৰাকী লোকৰ বিৰুদ্ধে এই মুহূৰ্তত নাম অহা এই ছগৰাকী লোকৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰা হয় সেয়াও হয়তো আৰক্ষীৰ এই সমগ্ৰ ঘটনাৰ তদন্ত পোহৰলৈ আহিব কাৰণ আৰক্ষীয়ে এই সকলোবোৰ পুংখানুপুংখভাৱে চাব চোৱা চিতা কৰাৰ অন্তত হয়তো এইসকল লোকৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব কিয়নো মুখ্যমন্ত্ৰীগৰাকীয়ে এদিন পূৰ্বে সেই কথা উল্লেখ কৰিছিলে তেখেতে উল্লেখ কৰিছিলে যে এই ঘটনাত এটা চক্ৰ জড়িত আছে আৰু প্ৰায় বহু সংখ্যক কেইবা লাখ টকাও আচলতে সংৰক্ষিত কৰা হৈছে সংৰক্ষিত সেই ধনসমূহ কলৈ গৈছে ক'ত ৰখা হৈছিলে বা আচলতে কি উদ্দেশ্যৰে প্ৰণিতভাৱে তেখেতসকলে সেই ধন সংগ্ৰহ কৰিছিলে সেয়া এই মুহূৰ্তত ৰহস্যৰ আৱৰ্তন গোটেই সমূহ সমগ্ৰ চক্ৰটো উৎখাত কৰিলে বা সমগ্ৰ চক্ৰটো যদি নাম পোহৰলৈ আহে তেতিয়াহে আচলতে ঘটনাৰ ধন্যবাদ আমাৰ সৈতে নিশ্চয়কৈ আচলতে সমগ্ৰ যি ঘটনা হয়তো এই ছজনীয়া তালিকাৰ সংখ্যা বৃদ্ধি হ'ব পাৰে নৱজ্যোতি সম্ভাৱনা এতিয়া প্ৰকট হৈ পৰা পৰিলক্ষিত হৈছে যিহেতু দালাল চক্ৰৰ কথা পোহৰলৈ আহিছে আৰু ইতিমধ্যে ছজনীয়া তালিকা য'ত ইতিমধ্যে প্ৰৱক্তাৰ নাম উল্লেখ আছে পি এফ আইৰ লোক যিসকল লোকে তাত আচলতে খাদ্যৰ যোগান ধৰিবলৈ গৈছিল আৰু খাদ্যৰ যোগান ধৰা উচিলাৰে তেওঁলোকক প্ৰোচিত কৰাৰ অভিযোগ উখাপন হৈছে গতিকে এই তালিকাৰ যি সংখ্যা ছজনতকৈ অধিক হোৱাৰ সম্ভাৱনা এতিয়া বৃদ্ধি পোৱা পৰিলক্ষিত নিশ্চয়কৈ ৰশ্মিতা আচলতে যিহেতু ছয়জনৰ নাম পোহৰলৈ আহিছে বা ছয়জনৰ নাম চোৰাংচোৰা হাতত পৰিছে কিন্তু আমি যেতিয়া সেই স্থানত গৈছিলোঁ যিসকল লোকৰ লগত কথা পাতিছিলোঁ সেই স্থানত কথা পাতি তেওঁলোকে এটা কথাই কৈছিলে যে পঁচিছজনীয়া কমিটীৰ তাতে আছে বুলি কৈছে কাৰণ এই এই ছয়জনীয়া কমিটিৰ কথা তেওঁলোকে উল্লেখ কৰাই পঁচিছজনীয়া কমিটি বুলি কৈছে পঁচিছজনীয়া কমিটিয়ে তেওঁলোকক পঁচিছজনীয় কমিটিক তেওঁলোকে পইচাৰ দিছিলে অৰ্থাৎ স্থানীয় লোক তাতে জড়িত হৈ থকা এটা সন্দেহ প্ৰকাশ কৰা গৈছে কাৰণ স্থানীয় লোকৰ উদ্যোগত সেইসকল যিসকল যিসকলৰ নাম ইতিমধ্যে ওলাইছে সেইসকল লোকে কথা পাতি বা তেওঁলোকৰ সহায়ত সেইসমূহ ধন সং সংগ্ৰহ কৰা হৈছিল নেকি সেই কথা কিন্তু পোহৰলৈ আহিব আৰক্ষীৰ তদন্তৰ পিছতেই আৰু যি পঁচিছজনীয় কমিটি আছে এই পঁচিছজনীয় কমিটিয়ে যি ধৰণৰ পইচাৰ সংগ্ৰহ কৰিছিল যি ধন সংগ্ৰহ কৰিছিল সেই ধন কিন্তু ক'লৈ গৈছিল কি কৰিছিল সেই কথা কিন্তু সেই গাঁৱৰ ৰাইজে কোনো ধৰণৰ কথা নাজানে তেওঁলোকে এটা কথা জানিছিল যে আমি পইচাৰ দিছোঁ আমি পইচাৰ দিছোঁ আমাৰ এই স্থানত থাকিবলৈ সেই কথাই তেওঁলোকে জানিছিল আৰু এটা কথা তেওঁলোকে বাৰম্বাৰ কৈছিল আমি পইচাৰ দিছোঁ আমি তেওঁলোকক আমি সেই তেওঁলোকক পইচাৰ দিছোঁ কাৰণ আমি এচনত থাকিব লাগে কি কাৰণ আমাক উচ্ছেদ কৰিব অহা হ'ল সেই সেই ক্ষোভ কিন্তু দেখিবলৈ পোৱা গৈছিল আমি তেওঁলোকৰ লগত থকাৰ সময়ত যে তেওঁলোকে এটা কথা কৈছিল যে আমি কিয় আমাক কিয় উচ্ছেদ চলোৱা হ'ল আমি কাৰণ আমি পইচাৰ দিছিলোঁ তেওঁ এই এই কথাখিনি কিন্তু চক্ৰ বিষয়া বা যিসকল অতিৰিক্ত উপায়ুক্ত সেই সেই যি বিষয়াসকলকো কিন্তু সেই গাঁৱৰ ৰাইজে কিন্তু অৱগত কৰা বুলি আমাৰ আমাৰ আগত অৱগত কৰিছে যে আমি এই কথা অৱগত কৰিছিলোঁ যে এইধৰণে আমি পইচাৰ দিছোঁ আমি কি কাৰণত ইয়াৰ পৰা উঠিব লগা হ'ল বা ইয়াৰ পৰা কি কাৰণে আমাক উচ্ছেদ কৰা হ'ল সেই কথাই প্ৰশ্নই কিন্তু চক্ৰ বিষয়া অতিৰিক্ত উপায়ুক্ত মহোদয়সকলক যিসকল বিষয় দায়িত্ব আছে তেওঁলোকক কিন্তু সেই গাঁৱৰ ৰাইজে কিন্তু কৈছিলে যে কিয় কাৰণে আমাক উঠাই দিয়া হ'ল কাৰণ আমি ধন পইচাৰ দিছিলোঁ কিহৰ কাৰণে উঠাই দিয়া কিন্তু তাৰ প্ৰশ্নৰ উত্তৰ তেওঁলোকৰ হাতত নাছিল কাৰণ তেওঁলোকে সেই বিষয়ে কিন্তু অৱগত নাছিল যে পইচা কি কাক দিছিলে কি দিছিলে সেই কথা কিন্তু তেওঁলোকে অৱগত নাছিল যাৰ কাৰণে কোনো উত্তৰ দিব পৰা নাছিল যিসকল বিষয়াসকল <laughs> বাৰম্বাৰ এই কথা আমাৰ আগত অৱগত কৰিছে যে যিসকল দালাল পঁচিছজনীয়া দালালক গ্ৰেপ্তাৰ কৰিব লাগে পঁচিছজনীয়া গ্ৰেপ্তালালালক গ্ৰেপ্তাৰ কৰি সেইসকলৰ ধন ঘূৰাই দিব লাগে কাৰণ তেওঁলোকৰ ভূমি ইতিমধ্যে উচ্ছেদ কৰা হ'ল যিটো তেওঁলোকে থকা ঘৰ ভাঙি দিয়া হ'ল কি কাৰণত তেওঁলোকে লৈছিল সেই কথা অৱগত কৰিব লাগে গাঁৱৰ ৰাইজে সেই কথাই বাৰম্বাৰ দাবী জনাইছে যে আমাৰ যি দুখীয়া দৰিদ্ৰ তেওঁলোক তেওঁ যিজন অভিযোগ কৰা লোকজনে কৈছে যে মই এগৰাকী চব্জি ব্যৱসায় মই এখন ঠাইৰ পৰা আন এখন ঠাইলৈকে পাচলি লৈ বিক্ৰী কৰি দিন হাজিৰা কৰি চলি আছিলোঁ আছোঁ মই ত্ৰিছ হাজাৰ দিয়াৰ কথাটো মোৰ কাৰণে অতি কঠিন তাৰপিছতো মই দিছিলোঁ মোৰ মাটিখিনি থকাৰ কাৰণে কিন্তু সেই মাটি আমাৰ মোৰ নাথাকিল এতিয়া মই ক'ত যাম কি কৰিম এক দিখৰা হৈ পৰিছোঁ বুলি এনেধৰণে এক তেওঁ আৱেগিক হৈ পৰিছে সেই কথা কৈ আৰু আমাৰ আগত কৈছিলে যে যিকোনো প্ৰকাৰে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আমাৰ যিকোনো প্ৰকাৰে আৰক্ষী প্ৰশাসনে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব লাগে আমাৰ যি দৰিদ্ৰ পৰিয়াল দুখীয়া দৰিদ্ৰ পৰিয়ালসকলৰ যাতে এই ধৰণৰ কাণ্ড নহয় তাৰ কাৰণে আগৰ লোকসকল প্ৰশাসন কঠোৰ হ'ব লাগে বুলি তেওঁলোকে দাবী উত্থাপন কৰিছিল লগতে তেওঁলোকে যি যিহেতু অতি কষ্টত তেওঁলোকে দিন অতিবাহিত কৰিব লগা হৈছে উচ্ছেদ চলোৱাৰ পিছত সেই কথাও তেওঁলোকে অভিযোগ অৱগত কৰিছে যে কষ্টত চলিব লগা হৈছে কষ্টত দিন অতিবাহিত কৰিব লগা হৈছে নিশা অতিবাহিত কৰিব লগা হৈছে কণ কণ শিশুসকলৰ কাৰণে অসুবিধাৰ সন্মুখীন হৈছে সেই ক্ষেত্ৰতো যাতে চৰকাৰ প্ৰশাসনে কিবা ব্যৱস্থা লয় কিবা খাদ্যৰ অন্ন বস্তু বাসস্থানৰ কিবা ব্যৱস্থা কৰে সেই কথাও কিন্তু তেওঁলোকে দাবী উখাপন কৰিছে ৰশ্মিদা ধন্যবাদ যদি আপোনালৈ আৰু সেই তথ্য তেওঁ জনালে যে খাদ্য বস্ত্ৰ অন্ন এই সকলো তিনিটাৰে তিনিটাৰে সু ব্যৱস্থা কৰিবলৈ স্থানীয় ৰাইজে আহ্বান জনাইছে যিহেতু বৰ্তমান উচ্ছেদ কৰাৰ পিছত তেওঁলোকক ইতিমধ্যেই প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে যে প্ৰতিটো পৰিয়ালক ছয় বিঘাকৈ মাতি দিয়া হ'ব কিন্তু সেয়া উচ্ছেদ কৰাৰ পিছতহে হ'ব যেতিয়া প্ৰকল্প আৰম্ভ হ'ব তেতিয়াহে হ'ব এই চৰকাৰৰ প্ৰতিশ্ৰুতি পূৰণ কিন্তু বৰ্তমান এই লোকসকল ক'ত থাকিব বা তেওঁলোকৰ কি খাব কি পিন্ধিব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু সেইবাবে আহ্বান জনাইছে চৰকাৰলৈ আৰু সমান্তৰালভাৱে আমি জনাইছোঁ যে বৃহস্পতিবাৰৰ যি ঘটনা সংঘটিত হৈছিল সেই ঘটনাত জড়িত সেই লোকসকলক যিহেতু ষাঠিটাকো পৰিয়াল তাত আছিল ষাঠিটাকৈ পৰিয়ালক উচ্ছেদ সময় যোৱাত যি হাজাৰ হাজাৰ লোকৰ সমাগম হৈছিল সেই লোকসকলক সেই স্থানলৈ মতাই অনাৰ বা প্ৰোচিত কৰা বা উত্তেজিত কৰাৰ অন্তৰালত এই ছজনীয়া এক তালিকাৰ নাম পোহৰলৈ আহিছে কিন্তু সন্দেহ কৰা হৈছে বা আশংকা কৰা হৈছে যে তালিকাৰ সংখ্যা ছজনতকৈ অধিক হ'ব পাৰে যিহেতু ইয়াত প্ৰৱক্তাৰ নাম এতিয়া জড়িত হৈ পৰা পৰিলক্ষিত হৈছে পি এফ আইৰ সদস্যতাত জড়িত হৈছে যিসকলে তাত খাদ্য যোগান ধৰিবলৈ গৈছে তেওঁলোকে সেই লোকসকলক প্ৰৰোচিত কৰা বুলি অভিযোগ উখাপন হৈছে গতিকে সকলো তদন্তৰ আঁতলৈ অহাটো প্ৰয়োজনীয় যিহেতু এইসকল চৰাঞ্চলৰ লোক বা সাধাৰণ লোক এইসকল লোকক উত্তেজিত কৰা হৈছিল আৰু যাৰ বাবে সেইদিনাখন সেইটো দিনত দুজনকৈ ব্যক্তিয়ে প্ৰাণ হেৰুৱাবলগীয়া হ'ল